ডালি কাটি Hi friends, বহুত দিনৰ পৰা এটা গান ৰিকুৱেষ্ট কৰি আছিল লেচন বনাই দিব লাগে ABCD বাবুদাই গাইছিল গানটো সেই গানটো পুৰণি গান দুটা লিড পাৰ্ট আছে মই ইয়াৰ দুটা পাৰ্ট কৰি ল'ম ফাৰ্ষ্ট ইণ্টাৰলেডটো আজি দেখাই দিম আৰু নেক্সট পাৰ্টটো মই ছেকেণ্ড ইণ্টাৰলেডটো নেক্সট পাৰ্টত মই বনাই দিম তো বেছি দিন নকৰোঁ গানটো আছে আমাৰ ইমেজেছ স্কুলত ইয়াত ধৰিব পাৰোঁ ইয়াতে ধৰিব পাৰোঁ তো লিড পাৰ্টটো আহিছে আমাৰ ইৰ পৰা ফাৰ্ষ্ট আছে এইখিনি পাৰ্ট তো ফাৰ্ষ্ট পাৰ্টটোত হৈছে ই নট তাৰপিছত এ তাৰপিছত বি ই এ আৰু বি নটটো বজাই ওপৰলৈকে ওৱান টন ফুল তাত মডিউলেশ্যন কৰিব লাগিব 3 times modulation করলে হল 4 time ফুল কৰি পেলাই এফ শার্প নট কৰিব হল নেক্সট সি শার্প F sharp তাৰপিছত এটো আছে A G sharp third string E C sharp up slide কৰি B the fourth finger A পৰা স্টার্ট করলে হল আবার বাজা দিছো সেকেন্ড ফার্স্ট দেখা দিছো হল কিনাকে তার নেক্সট পার্ট হইছে এটো এই পাৰ্টটো হাৰমনিক কৰি বনাব বজাইছো তোমালোকৰ প্ৰচেছৰ আছে না মই নাজানো এটো মই বজাইছো এক মিনিট এটো টোনটো হৈছে হাৰমনিক এ মেজৰ থাৰ্ড হাৰমনিক এটো হল মই থাৰ্ড হাৰমনিক কৰি বজাইছো মই ইয়াত প্ৰচেছৰ টোনটো বনাই লৈছো হেই মোৰ আছে প্ৰচেছৰ GT100 তো তোমালোকৰ যদি GT100 আছে এই মেজৰত হে বস্তুটো মই কৈ দি আছো এই এফেক্টটো হৈছে যিবিলাকৰ হে আছে GT100 আছে তাতে তোমালোকৰ এফেক্টছত হাৰমনিছ বুলি এটা এফেক্ট আছে এই হাৰমনিছ এফেক্টটো থাৰ্ড ভয়েস ওয়ানত ৰাখি পেলাই আৰু প্লাস থাৰ্ড কৰি দি মাস্টাৰ কিটো হল এ কৰি দিলে হল মাস্টাৰটো এ কৰি দিলে মানে এইটো থাৰ্ড হাৰমনিক যেতিয়া হ'ব এই থাৰ্ড হাৰমনিকটো হলে এই টোনটো বজায় বুজিছা তো মই নোট কেটা কৈ দিছো এফ শার্প B D C sharp তাৰপিছত B C sharp B A তাৰপিছত E একেটা নোট এবাৰ দিছো ওকে
একবাৰ দেখাই দিছোঁ প্ৰথমৰ পৰা এইটো আছিল ফাৰ্ষ্ট ইণ্টাৰলিউড তো ছেকেণ্ড পাৰ্টটো মই ইয়াৰ নেক্সট ভিডিঅ'টোত লৈ আহিম ছেকেণ্ড পাৰ্টটো লিডটো বৰ বেছি টান নাই আৰ্ম যদি আছে তোমালোকৰ গিটাৰত কিন্তু মই আৰ্ম ইউজ কৰিছোঁ ইয়াত তো আজি আছিল এইটো লেচন থ্যাংকছ ফৰ ৱাচিং